দ্বিতীয় বাৰৰ লৈ ভাৰতৰ হাতত টি-20 বিশ্বকাপ। আৰু টি-20 বিশ্বকাপৰ খিতাপ দখলৰ লগে লগে সমগ্র দেশবাসী যিটো দিনলৈ অপেক্ষা কৰিছিল সেই উৎকণ্ঠা সেই অপেক্ষাৰ যেন অন্ত পৰিল। চাকৰুধকৰ মেচত দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে 7 ৰাণত জয়ী হল মেন ইন ব্লু। শনিবাৰে অনুষ্ঠিত টি-20 বিশ্বকাপৰ ফাইনেলত দক্ষিণ আফ্ৰিকাক 177 ৰাণৰ লক্ষ্য বান্ধি দিছিল টীম ইণ্ডিয়াই। কিন্তু টীম ইণ্ডিয়াই বান্ধি দিয়া ৰাণৰ লক্ষ্যত উপনীত হোৱাত ব্যৰ্থ হল দক্ষিণ আফ্ৰিকা। ভাৰতৰ হৈ সৰ্বাধিক ৰাণ কৰে বিৰাট কোহলীয়ে। হাৰ্দিক পাণ্ডিয়াৰ 3টা উইকেট দখল কৰি ভাৰতৰ জয়ত অগ্ৰণী ভূমিকা গ্ৰহণ কৰে। চলিত ছিজনত ফৰ্মহীনতাত ভোগা বিৰাট কোহলীয়ে ফাইনেলত দেখুৱালে বেটিং ক্ৰম। 59টা বলত 2টা ছিক্স আৰু 6টা ফ'ৰৰ সহায়ত বিৰাট কোহলীয়ে সংগ্ৰহ কৰিলে 76 ৰাণ। উল্লেখযোগ্য যে দ্বিতীয়বাৰলৈ টি-20 বিশ্বকাপৰ চেম্পিয়ন টীম ইণ্ডিয়া। 2007 চনত ধোনীৰ নেতৃত্বত জয়ী হৈছিল মেন ইন ব্লু। ভাৰতৰ হাতলৈ 17 বছৰৰ পিছত দ্বিতীয়বাৰলৈ ভাৰতৰ দখলত টি-20 বিশ্বকাপৰ খিতাপ দখলৰ পিছতে সমগ্ৰ দেশতে এনেধৰণে আনন্দৰ বন্যা, সকলোতেই ফটকা আতচবাজি, এনেধৰণৰ ফুটবল দেখিবলৈ পোৱা গৈছে। চাকৰুধকৰ এখন মেচ আছিল দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে আৰু সেই মেচত অৱশেষত জয়লাভ কৰিলে ভাৰতে। 7 ৰাণত জয়ী হ'ল মেন ইন ব্লু আৰু সেই বিজয়ৰ পিছতে ইয়াত দেশৰ প্ৰান্তে প্ৰান্তে বিজয় উল্লাস। সকলোৱে ভাৰতীয় এইখন পতাকা হাতত লৈ প্ৰান্তে প্ৰান্তে ওলাই আহিছে, ৰাজপথলৈ ওলাই আহি তেনেদৰে আনন্দ ফূৰ্তি কৰা পৰিলক্ষিত হৈছে। দেশৰ বিভিন্ন প্ৰান্তৰ দৃশ্য দেখুৱাইছোঁ। কোনোৱে নিজৰ ব্যক্তিগত বাহনত, কোনোৱে বাছত ওলাই আহিছে আৰু তিনিচুকীয়াৰ উজনি অসমৰ তিনিচুকীয়া ব্যৱসায়িক প্ৰাণকেন্দ্ৰ তিনিচুকীয়াত কিনকিনীয়া বৰষুণৰ মাজতে এয়া ভাৰতৰ জয়ৰ যি বাৰ্তা, ভাৰতৰ জয়ৰ পিছতেই এয়া এনেধৰণৰ উৎসাহ এইসকল ক্ৰিকেট প্ৰেমীৰ মাজত। বৰষুণকো নেওচি ৰাজপথলৈ ওলাই আহি এনেদৰে নৃত্য গীতত মচগুল হ'ল তিনিচুকীয়া ক্ৰিকেট প্ৰেমী ৰাইজ। ঠায়ে ঠায়ে এনেধৰণৰ এতিয়া যান জঁটৰ সৃষ্টি হ'ল। গাড়ী ৰখাই সকলো ওলাই আহিল। যোনেই এই য'তেই এই দৃশ্য দেখিবলৈ পোৱা গৈছে সকলোৱে ওলাই আহি সেই সময়ছোৱাত তাতেই মগ্ন হোৱা পৰিলক্ষিত হৈছে। এয়া যোৰহাটৰ দৃশ্য দেখুৱাইছোঁ। এয়া যোৰহাটতো এনেধৰণে সকলোৱে ভাৰতৰ জয়ত উৎফুল্লিত হৈ পৰিছে, নাচি বাগি তেওঁলোকে এনেদৰে এই বিজয়ক্ষণ, কালিৰ দিনটোত যি বিজয়ক্ষণ আছিল সেয়া তেওঁ সকলোৱে উপভোগ কৰিছে। 17টা বছৰ অপেক্ষাৰ অন্তত অৱশেষত ভাৰতৰ হাতলৈ টি-20 বিশ্বকাপৰ খিতাপ আজৰি অনাৰ পিছতেই এয়া সকলোৰে মাজত যি উৎকণ্ঠা বা যি অপেক্ষা আছিল সেয়া তাৰ অন্ত পৰিলে আৰু সকলোৱে এনেদৰে নৃত্য গীতত মচগুল হ'ল। আৰু নিশা এপৰলৈকে বিশ্বকাপ জয়ৰ উন্মাদনাত বুৰ গ'ল সমগ্ৰ দেশ, ব্যতিক্ৰম নহ'ল অসমো। আৰু আমি দেখুৱাইছোঁ যে গুৱাহাটী মহানগৰীৰ দৃশ্য, এয়া গণেশগুৰিৰ দৃশ্য। বৰষুণৰ মাজতো কিনকিনীয়া বৰষুণ আছিল নিশাৰ মাজত, তাৰ পাছতো নিশা 2 বজালৈকে গুৱাহাটীৰ গণেশগুৰিৰ বুৰ গ'ল আনন্দ উল্লাসত। শ লোকে মনৰ উলাহেৰে পালন কৰিলে উজাগৰি নিশা। জাকে জাকে পুৰুষ মহিলাৰ লগতে শিশু কিশোৰেও ভাগ ল'লে বিজয় বিশ্বকাপ জয়ৰ আনন্দত। আৰু ভাৰতীয় ক্ৰিকেট দলটোৰ প্ৰশিক্ষক ৰাহুল ৰবিৰ ক্ষেত্ৰত এই বিজয়ৰ পিছতে কেনেধৰণে তেওঁলোকক অভিনন্দন জনাইছে তেওঁ প্ৰতিক্ৰিয়া আগবঢ়াইছে। You know, as a player, I was not lucky enough to win a trophy. But I tried my best. You know, I gave my best whenever I played. And it wasn't to be. That happened. It's part of sport. There are a lot of other players I know who have not been able to win a trophy. I was lucky to be given the opportunity to coach a team. And I was lucky that, you know, this bunch of boys made it possible for me to be able to win this trophy. And it's a great, nice feeling. But it's not like I'm aiming for some redemption. It's just a job that I was doing. I've loved doing the job. I've loved working with Rohit and his team. And, you know, it's been a great journey and I've really enjoyed it. I'm not looking for any game. No, I'm not a legacy person. I'm not looking for legacies. I just feel glad that we gave it the best we could. And it's not just me. I think I'd like to really just acknowledge support staff that I've worked with, the coaching staff that I've worked with. I think I've been lucky to have intelligent bunch of coaches and other support staff who have made it possible for us to create a fantastic environment led by Roy that has, I'm glad with a bit of luck, resulted in
resulted in this trophy as well. And I couldn't be happier for this team, and I couldn't be happier for so many of the Indian fans who keep coming out to these games. They keep supporting Indian cricket. They keep supporting world cricket. And you just feel so grateful that you're able to give them a moment like this and something to be really happy about. Rahul. আৰু চতুৰ্থ বিশ্বকাপ দখলৰ মধুৰ ক্ষণ দেশবাসীয়ে স্মৰণ কৰিছে ভাৰতৰ পূৰ্বৰ তিনিটা বিজয়ক। 1983 চনত কপিল দেৱৰ নেতৃত্বত প্ৰথমবাৰ ভাৰতে দখল কৰিছিল বিশ্বকাপ। ক্ৰিকেটৰ মক্কা খ্যাত লৰ্ডছত বিশ্ব ট্ৰাক ৱেষ্ট ইণ্ডিজক পৰাস্ত কৰি বিশ্বক চমক দেখুৱাইছিল ভাৰতে। পৰৱৰ্তী বিশ্বকাপৰ বাবে 24 বছৰ অপেক্ষা কৰিব লগা হৈছিল ভাৰতে। 2007 চনত টি টুৱেণ্টি বিশ্বকাপৰ প্ৰথমটো সংস্কৰণত জয়ী হৈ অপেক্ষাৰ অৱসান ঘটাইছিল ভাৰতে। মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত চিৰবৈৰী পাকিস্তানক পৰাস্ত কৰি টীম ইণ্ডিয়াই দখল কৰিছিল টি টুৱেণ্টি বিশ্বকাপৰ খিতাপ। আৰু সেই বিজয়ৰ 4 বছৰৰ পিছত ধোনীৰ নেতৃত্বতেই স্বদেশত ভাৰতে দখল কৰিলে এদিনীয়া বিশ্বকাপৰ দ্বিতীয়টো খিতাপ। ফাইনেলত শ্ৰীলংকাক পৰাস্ত কৰি বিশ্বক দেখুৱাই দিলে ভাৰতৰ শক্তি। সেই জয়ৰ 13 বছৰ পিছত সুদূৰ বাৰ্বাডোজত টীম ইণ্ডিয়াই দখল কৰিলে চতুৰ্থটো বিশ্বকাপ। এনেধৰণৰ 1983 চনৰ পৰা 2024 বৰ্ষলৈ সুদীৰ্ঘ দিন ধৰি অপেক্ষা কৰিব লগা হ'ল ক্ৰিকেট প্ৰেমী ৰাইজে। প্ৰথমটো দখল কৰিছিল 1983 চনত কপিল দেৱৰ নেতৃত্বত 2007 আৰু 2011 আৰু 2024। আৰু বিশ্বকাপ জয়ৰে প্ৰথম প্ৰশিক্ষকৰ দায়িত্ব সামৰিলে দ্য ৱাল ৰাহুল দ্ৰাবিড়ে। প্ৰশিক্ষক জীৱনৰ শেষ ষ্টেচনত সফল হ'ল ৰাহুল দ্ৰাবিড়। ভাৰতীয় ক্ৰিকেট দলে টি টুৱেণ্টি বিশ্বকাপত বিশ্ব জয়ৰ পিছতে প্ৰশিক্ষক পদৰ পৰা অৱসৰ ল'ব ভাৰতীয় দলৰ মূল প্ৰশিক্ষক ৰাহুল দ্ৰাবিড়ে। ভাৰতীয় ছিনিয়ৰ দলৰ মুখ্য প্ৰশিক্ষক হিচাপে ৰাহুল দ্ৰাবিড়ৰ আছিল আজি এইবাৰৰ এইটো তৃতীয়টো বিশ্বকাপ। দ্ৰাবিড়ৰ ক্ৰিকেট কেৰিয়াৰৰ 30 বছৰ প্ৰেক্ষাৰণত শনিবাৰে ৰাহুল দ্ৰাবিড়ৰ জীৱনলৈ আহিল সেই মুহূৰ্ত। ক্ৰিকেট কেৰিয়াৰত বিশ্বকাপৰ সোৱাদ লাভ কৰিবলৈ সক্ষম নোহোৱা দ্য ৱালৰ জীৱনলৈ আহিল সেই ঐতিহাসিক ক্ষণ। বিৰাট কোহলিৰ প্ৰথম বিশ্বকাপৰ দৰে শনিবাৰে বাৰ্বাডোছত বিশ্বকাপৰ ট্ৰফি লাভ কৰাৰ পিছতে দ্ৰাবিড়ৰ উৎসাহ আছিল অনবদ্য, যাক বাক্যৰে প্ৰকাশ কৰাটো কঠিন। 1991 চনত মহাবিদ্যালয়ত অধ্যয়নৰত অৱস্থাতে দ্ৰাবিড়ে ৰঞ্জী ট্ৰফিত ক্ৰিকেট জীৱনৰ পাতনি মেলে। দ্য ৱাল হিচাপে পৰিচিত দ্ৰাবিড়ে উইজডেন ক্ৰিকেটাৰ্ছ অলমনছৰ 2000 চনৰ বছৰটোৰ বিশ্বৰ 5জন শ্ৰেষ্ঠ ক্ৰিকেটাৰৰ তালিকাত স্থান লাভ কৰিছিল আৰু 2004 চনত ICC-ৰ এৱাৰ্ড চেৰিমনীত বছৰটোৰ শ্ৰেষ্ঠ টেষ্ট খেলুৱৈ সন্মানেৰে সন্মানিত হৈছিল। 2011 চনৰ ডিচেম্বৰ মাহত কানবেৰাত দ্ৰাবিড় ব্ৰেডমেন অৰেছন প্ৰদান কৰা প্ৰথমজন অনা অষ্ট্ৰেলিয়ান ক্ৰিকেটাৰ ৰূপে পৰিগণিত হয়। Well, they've been outstanding performers. I mean, if you take the records, I mean, it's going to be very difficult, you know, to replace them immediately. Of course, you're going to have talent coming through, but, you know, it's going to be a great loss for the moment. But hopefully we should be, get some young cricketers. Well, Rahul as a cricketer has been fantastic. I mean, you know, and his contribution to the team has been tremendous because, you know, the experience that he brought to the table, I mean, he really did a fantastic job with them. You know, it's just unfortunate that they lost a few games, they lost the last World Cup. But I think his contribution has been immense to the to Indian cricket and to the present team. আৰু ভাৰতীয় ক্ৰিকেটত এটা যুগৰ অৱসান ঘটিল। বিশ্বকাপৰ খিতাপ জয়াৰ পিছতে আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি ক্ৰিকেটৰ পৰা অৱসৰ ঘোষণা ভাৰতীয় ক্ৰিকেট দলৰ দুই মহাৰথীৰ। বিশ্বকাপ জয়ৰ উন্মাদনাত সমগ্ৰ দেশ বুৰি থকাৰ সময়ছোৱাতেই টি টুৱেণ্টি ক্ৰিকেটৰ পৰা অৱসৰ লোৱাৰ কথা ঘোষণা কৰিলে অধিনায়ক ৰোহিত শৰ্মাৰ লগতে বিৰাট কোহলিয়ে। বিশ্বকাপৰ জয়ৰ পিছতেই কিং কোহলিয়ে মেন অফ দ্য মেচ লাভ কৰাৰ সময়ত অৱসৰ কৰাৰ কথা ঘোষণা কৰে। লগতে মেচ শেষ হোৱাৰ পিছত সাংবাদিকৰ সৈতে মত বিনিময়ৰ সময়ছোৱাত অৱসৰৰ কথা ঘোষণা কৰে অধিনায়ক ৰোহিত শৰ্মাই। আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি ক্ৰিকেটত ৰোহিত শৰ্মা আৰু বিৰাট কোহলিৰ অৱদান আছিল অনবদ্য। আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি ক্ৰিকেটত অন্তিম মুহূৰ্তলৈকে প্ৰায় 50ৰ ওচৰত গড় ৰান আছিল বিৰাট কোহলিৰ। লগতে 125খন মেচ খেলি সৰ্বমুঠ 4,087 ৰান সংগ্ৰহ কৰাৰ উপৰিও 1 শতক আৰু 38টা অৰ্ধশতকৰ অভিলেখ কিং কোহলিৰ। ইফালে সৰ্বাধিক সফল অধিনায়ক ৰূপে অভিলেখ ভাৰতীয় ক্ৰিকেট দলৰ অধিনায়ক ৰোহিত শৰ্মা। ৰোহিত শৰ্মাৰ নেতৃত্বাধীন ভাৰতীয় দলটোৱে 50খন মেচত জয়লাভ কৰি অভিলেখ গঢ়িয়ায় অধিনায়কগৰাকীয়ে। যিটো বাবৰ আজমৰ নামত থকা এই অভিলেখ ভংগ কৰিলে ৰোহিত শৰ্মাই। 2007 চনত ক্ৰিকেটত অভিষেক ঘটিছিল ৰোহিত শৰ্মাৰ। আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টি ক্ৰিকেটত অন্তিম মুহূৰ্তলৈকে প্ৰায় 32ৰ ওচৰত গড় ৰান ৰোহিত শৰ্মাৰ নামত।
159খন ম্যাচ খেলি সর্বমুঠ 4231 রান সংগ্রহ করার লগতে 5 শতক আর 32টা অর্ধশতকর অভিলেখ অধিনায়কৰ নামত। Virat Kohli always come to crunch, okay, and he makes that punch, and he did that in the final. Virat Kohli always come to crunch, okay, and he makes that punch, and he did that in the final. ভাৰতৰ এই জয়ৰ পিছতে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এক্স মাধ্যমৰ জৰিয়তে তেওঁ শুভেচ্ছা বাৰ্তা দিছে, এয়া চেম্পিয়নছ বুলি উল্লেখ কৰিছে। লগতে টি টুৱেণ্টি এই বিশ্বকাপ ঘৰলৈ অনাৰ বাবে তেওঁ শুভেচ্ছা জনাইছে আৰু তেওঁ গৌৰৱান্বিত ভাৰতৰ এই ক্ৰিকেট দলটোক লৈ সেই কথা উল্লেখ কৰিছে নিজৰ বাৰ্তাত। আনহাতে গৃহমন্ত্ৰী অমিত শ্বাহেও টুইটৰ জৰিয়তে তেওঁ ইতিমধ্যেই উল্লেখ কৰিছে, পীয়ুষ গোৱেলেও উল্লেখ কৰিছে, শুভেচ্ছা জনাইছে, মল্লিকাৰ্জুন খৰ্গে, এনেধৰণে সকলোৱে শশী থাৰুৰ ৰাজনৈতিক জগতৰ এইসকল, লগতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা টুইটৰ জৰিয়তে অভিনন্দন জ্ঞাপন কৰিছে ক্ৰিকেট দলটোক। লগতে ৰাহুল গান্ধীয়েও শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছে ভাৰতীয় দলটোক, বিশেষকৈ ৰোহিত শৰ্মা আৰু বিৰাট কোহলিৰ শুভেচ্ছা আৰু অভিনন্দন তেওঁ জ্ঞাপন কৰিছে। আৰু এইবাৰ পুনৰ আমি দেখুৱাম প্ৰান্তে প্ৰান্তে যেনেধৰণে বিজয় উল্লাস বা হৰ্ষোল্লাস দেখিবলৈ পোৱা গ'ল এই বিজয়ৰ পিছতে। এয়া ডিব্ৰুগড়ৰ দৃশ্য দেখুৱাইছোঁ। ডিব্ৰুগড়তো আবতৰে দীপাৱলী, কিনখিনিয়া বৰষুণ আছিল উজনি অসমত, তিনিচুকীয়া ডিব্ৰুগড়, তাৰ মাজতো কিন্তু এই বৰষুণকো নেওচি ক্ৰিকেট প্ৰেমী ৰাইজ ৰাজপথলৈ ওলাই আহিছে আৰু প্ৰান্তে প্ৰান্তে এয়া তেওঁলোকে আতচবাজি বা এনেধৰণৰ বোমা ফুটাই ফটকা ফুটাই আতচবাজিৰে আকাশ ৰঙীন কৰি তুলিছে। ডিব্ৰুগড়ৰ পিছত এয়া শিৱসাগৰৰ দৃশ্য দেখুৱাইছোঁ। শিৱসাগৰতো এনেদৰে ৰাইজ ওলাই আহিছিল ৰাজপথলৈ, কিয়ন তেওঁলোকে এনেদৰে নিজৰ বন্ধুবৰ্গৰ সৈতে উপভোগ কৰিছে এয়া ফটকা ফুটাইছে ৰাজপথৰ দৃশ্য দেখুৱাইছোঁ। শিৱসাগৰ, তিনিচুকীয়া, ডিব্ৰুগড় সকলোতে বৰষুণৰ মাজতো পথলৈ ওলাই আহিছে জনতা, বাহিৰলৈ ওলাই আহি জনতাৰ স্বতঃস্ফূৰ্ত এয়া তেওঁলোকৰ বিজয় বা তেনেধৰণে সকলোৱে এয়া ফটকা ফুটাইছে দেখিবলৈ পোৱা গ'ল। মৈৰাবাৰীটো আকাশ ৰঙীন হৈ পৰিছে ফটকা টছ বাজিলে। ভাৰতৰ এই বিজয় ক্ষণ যেন সকলোৱে এনেধৰণে উপভোগ কৰিব বিচাৰিছে, সকলোৱে উৎকণ্ঠা কৰি আছে টি টুৱেণ্টি বিশ্বকাপৰ বাবে, সকলো উৎকণ্ঠাৰ আৰু যি অপেক্ষাৰ অৱসান ঘটাই মেন ইন ব্লুৱে অৱশেষত সেই বিশ্বকাপ আজৰি আনিলে ভাৰতলৈ আৰু তাৰপিছতে এয়া ৰাইজ আৰু যুৱকসকলৰ মাজত, জনতাৰ মাজত এয়া উৎসাহ উদ্দীপনা। चाहेंगे धोनी के बाद 2013 में हम चैंपियंस ट्रॉफी जीते थे, धोनी के बाद हमें एक वर्ल्ड कप मिला है, हम तो बहुत खुश है, आज पूरी रात बस मजे कर रहे हैं। इंडिया ने मैच जीता, जिस प्रकार से इंडिया ने मैच जीता हम बहुत खुश है, बहुत बड़ा दिन है आज इंडिया के लिए, आज पूरा इंडिया झूम रहा है भारत माता की। बहुत क्लोज मैच था और इंडिया की टीम ने कर दिखाया, हजारों इंडियन का विश्वास जो इंडिया टीम के ऊपर था, इंडिया इंडियन के प्लेयर्स ने उसको प्रूव करके दिखाया है भारत माता की। क्या कहेंगे, बड़ा क्लोज मैच जीता इंडिया, बहुत मजा आया आज हमारे टीम को, सुकून मिला, भारत का मैच जीता, 11 साल बाद इंडिया ने मैच जीता, इसलिए हमारे दिल को सुकून मिला, ठंडक मिली आज। बहुत बढ़िया, बहुत एंजॉय कर रहे हैं, प्लस अपना इंडिया जीतते हुए तो और ही मजा आ गया। बहुत बढ़िया, मतलब बहुत बढ़िया, मतलब खाना पच गया हमारा बस बहुत जबरदस्त। मैं तो बहुत लेट आया एक्चुअली, बट बहुत मजा आया, बहुत अच्छा लगा, अमेजिंग, बहुत शानदार था। और लास्ट सेकंड बॉल पे जो एक्साइटमेंट था उसके बारे में मैं बता भी नहीं सकता, इतना शानदार एक्साइटमेंट, जो बॉल लास्ट बॉल पे जो कैच आउट हुआ, अमेजिंग, बहुत मजा आया, बहुत इंटरेस्टिंग था, डांस किया हमने, सब कुछ फन किया, बहुत अमेजिंग था। थैंक यू। किसकी बैटिंग सबसे शानदार लगी, सच बताऊं तो सबसे बढ़िया मुझे रोहित जी का लगा। और देखोर प्रधानमंत्री गुराकीय एक्स माध्यमर जरिए অভিনন্দন জ্ঞাপন করলে ভাগরতীয় ক্রিকেট দলট। ইস টিম ইন্ডিয়া কো
इस भव्य विजय के लिए सभी देशवासियों की तरफ से बहुत बहुत बधाई। आज 140 करोड़ देशवासी आपके इस शानदार प्रदर्शन के लिए गर्व अनुभव कर रहे हैं। खेल के मैदान में आपने वर्ल्ड कप जीता, लेकिन हिंदुस्तान के हर गांव, गली, मोहल्ले में आपने कोटि कोटि देशवासियों का दिल जीत लिया। और ये टूर्नामेंट एक विशेष कारण से भी याद रखी जाएगी। इतने सारे देश, इतनी सारी टीमें और एक भी मैच हारना नहीं, ये छोटी उपलब्धि नहीं है। आपने क्रिकेट जगत के हर महारथी, उनके हर बॉल को खेला और आपने शानदार विजय प्राप्त करते रहे। एक के बाद एक विजय की इस परंपरा ने आपके हौसले को तो बुलंद कर दिया, लेकिन इस पूरी टूर्नामेंट को भी रसप्रद बना दिया, रोचक बना दिया। आपने शानदार विजय प्राप्त की है, मेरी तरफ से मैं आपको बहुत बहुत बधाई देता हूं, बहुत बहुत शुभकामनाएं देता हूं। आरोखिया शुभेच्छा बार्ता देशर प्रधानमंत्रीगढ़ पुनर्बार এতিয়া সংযুক্ত হওঁ আমাৰ জ্যেষ্ঠ সংবাদী বিপুল বৰ্মনৰ সৈতে। বিপুল বৰ্মন, দেখিবলৈ পোৱা গ'ল কালিৰ এই ঐতিহাসিক ক্ষণৰ বাবে যেন সকলোৱে অপেক্ষা কৰি আছিল, আৰু সেই ঐতিহাসিক ক্ষণ আহি পোৱাৰ পিছতে সমগ্ৰ দেশবাসীৰ মাজত এনেধৰণৰ উৎসাহ দেখিবলৈ পোৱা গৈছে। আৰু হয়তো আপুনি এতিয়া বৰ্তমান এখন খেলপথাৰত উপস্থিত আছে, তেওঁলোকৰ অনুভৱ আমি এই মুহূৰ্তত জানিব বিচাৰিম। হয়, এই মুহূৰ্তত আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন প্ৰভাস সিং আৰু মই আমি দিছপুৰ পেৰেড গ্ৰাউণ্ডত আহিছোঁ। যোৱা নিশা কিনকিনীয়া বৰষুণ দি আছিলে গুৱাহাটীত, কিন্তু এতিয়া বৰষুণ এৰিছে আৰু ইয়াত যিসকল চেমনীয়া ক্ৰিকেটাৰ আছে তেওঁলোকে খেলিবলৈ আহিছে। তেওঁলোকে যথেষ্ট তেওঁলোকে ফূৰ্তি। ভাইটি অকণ আগবাঢ়ি আহা, যোৱাকালি তোমালোকে সকলোৱে ফূৰ্তি কৰিলে, অকণমান জনোৱাচোন। হিন্দী মেম বোলছে, হ্যাঁ বোল। কাল কা মেচ দেখনে মে বহুত মজা আয়া, অর জো নে কোহলি নে জো প্রেসার লেকার খেলা वो सबसे अच्छा इनिंग था उसका फाइनल में। और जो बॉलिंग किया फर्स्ट में, जो पावर प्ले में किया, लग रहा था इंडिया जीतेगा। फिर क्लासन और स्टब्स और मिलर ने जो किया, अच्छा खेल रहा था। फिर हार्दिक आया, क्लासन का विकेट लिया, उस टाइम वो टर्निंग हुआ, बॉल टर्निंग पॉइंट था उस टाइम को। और जो फिर मिलर का जो सूर्य कुमार यादव कैच पकड़ा, वो अच्छा मोमेंट था सबके लिए। उसके बाद तय हो गया कि इंडिया जीतेगा। हाँ, इंडिया जीतेगा, सही बात। कैसा लगा? बहुत अच्छा लगा, और इंडिया ऐसे ही जीतते रहो। अच्छा, খুব ভাল গুরুত্বপূর্ণ কথা কৈছে। এতিয়া আমি দিসপুর পেরেড গ্রাউন্ডত আছিলো, একটু সঁচা কথা যে ডেভিড মিলারের উইকেটটো যেটা সূর্যকুমার যাদবে বাউন্ডারির বাহিরলৈ গৈ ভিতরলৈ বলটো দলিয়াই যে সম্মুখপথ তেওঁ ফিল্ডিং কৰিছে বা ক্যাচটো লৈছে, আর তার ফলে সেইটোৱে এটা মেইন টার্নিং পয়েন্ট। আর তার আগত আরো এটা টার্নিং পয়েন্ট আছিলে, যে সেইটো টার্নিং পয়েন্ট আছিলে যে ক্লাসেন আউট হৈছিলে হার্দিক পান্ডিয়ার বলত, উইকেট কিপার ঋষভ পান্ডে ক্যাচ ধৰিছিলে। গতিকে এটা ঐতিহাসিক মুহূর্ত, আমি চতুর্থবারলৈ আজি আইসিসি ওয়ার্ল্ড কাপত চ্যাম্পিয়ন হৈছো। 83ত আমি ফার্স্ট চ্যাম্পিয়ন হৈছিলো, ওডিআই কপিল দেব কেপ্টেন আছিলে। তারপর 2007 চনতে যেটা যোগিন্দর শর্মাহতে শেষর বলত যেধরণে শ্রীশান্তে ক্যাচ ধরেছিলেন, মিসবা আছিল, পাকিস্তানের বিরুদ্ধে আমি জিকিছিল, মহেন্দ্র সিং ধোনি কেপ্টেন আছিলে, হ্যাঁ টি-20। তারপর 17 বছর পিছত এবার আকো আমি জিকিলো 2024 চনত, কিন্তু 2011 চনত আমি ওডিআই জিকিছিল। কিন্তু যাবারের ওডিআইখন আমি ফাইনালত অস্ট্রেলিয়ার হাতে হারিছো। কিন্তু যে নহক, এই যে এটা জিকিছো, এটা সমগ্র ভারতবাসী যথেষ্ট উৎফুল্লিত হয়ে আছে। আর আমার এই প্লেয়ারবিলাকে, তেওঁলোকেও টিম ইন্ডিয়ার প্লেয়ারবিলাক বা যিবিলাকে নেক্সট খেলিবলৈ আহিব, তেওঁলোকেও এই রোহিত শর্মা বা বিরাট কোহলি পদাঙ্ক অনুসরণ করব। কারণ রোহিত শর্মা আর বিরাট কোহলি এবার টি-20 বা অবসর ঘোষণা করেছে। আর এটা একটা কথা মানে ইয়ার আগতেও কিন্তু রশ্মিতা আপনার আকো এবার কব বিচার যে এটা রিয়ান পরাগক বহুতে কয়ে আছে যে নেক্সট বিরাট কোহলি হয়, কারণ জিম্বাবুয়ের তরত 6 জুলাই, 7 জুলাই, 10 জুলাই আর 13 জুলাই, 14 জুলাই পাঁচখনক খেল খেলব হারারেট।
হ্যাঁ নিশ্চয় কয় বিপুল যথেষ্ট অসমবাসীর মাজতো সেয়া উৎকণ্ঠা বা উৎসাহ আছে যে অসমৰ এগৰাকী ক্রিকেটার এতিয়া ইন্ডিয়ান ক্রিকেট টিমত এতিয়া স্থান লাভ করেছে রিয়ান পরাগক শুভেচ্ছা সকলে জানাইছে। সমান্তরালভাবে এই খেলখনৰ কালির খেলখনৰ আরও যিগৰাকী প্রশিক্ষক জড়িত আছিল রাহুল দ্রাবিড় তেওঁক দ্য ওয়াল বুলি কোৱা হয় তেওঁৰ কথা কিন্তু কব লাগিব যে তেওঁৰ যেনে ধৰণৰ এই টিমটোৰ সৈতে তেওঁৰ যি এটা ওতঃপ্ৰোতভাৱে জড়িত বা তেওঁৰ যি আসলে কষ্ট সেই সফল রূপ পালে কালির দিনটোত। হয়, আপুনি এইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন কৰিছে। ৰাহুল দ্ৰাবিড়ে নিজে কৈছে যে ময়ো কেপ্টেইন আছিলোঁ, কিন্তু সেই সময়ত আমি জিকিব পৰা নাছিলোঁ, কিন্তু এতিয়া তেওঁ কোচ হিচাপে যেতিয়া বিশ্বকাপ হাতত তুলি ল'বলৈ পাইছে তেওঁ যথেষ্ট নিজৰ জীৱনটো সাৰ্থক হোৱা বুলি কৈছে। আৰু ৰাহুল দ্ৰাবিড়ৰ সৈতে আমাৰ অসমত কিছু সম্পৰ্ক আছে। আজি ৰাহুল দ্ৰাবিড়ৰ লগত একেটা ৰুমতে আছিলে, এবছৰ দুবছৰ নহয় প্ৰায় পাঁচ ছয় বছৰ একেটা ৰুমত আছিলে গৌতম দত্ত, আমাৰ অলৰাউণ্ড ক্ৰিকেটাৰ। আৰু ইণ্ডিয়া আণ্ডাৰ 19ত যেতিয়া ৰাহুল দ্ৰাবিড় কেপ্টেইন আছিলে, গৌতম দত্ত ভাইচ কেপ্টেইন আছিলে, গৌতম দত্ত নিউজ 18ৰ সৈতে জড়িত হৈ আছিলে, যোৱাকালিও লাইভত আছিলে কলকাতাৰ পৰা, যিহেতু তেখেতে ONGCত চাকৰি কৰে। আৰু মই যিখন ফিল্ডত আছো ইয়াত ধীৰাজ গোস্বামীয়ে কিন্তু ৰাহুল দ্ৰাবিড়ৰ জোনছৰ খেলাত তেওঁক উইকেটো দখল কৰিছিলে। ৰাহুল দ্ৰাবিড়ে এতিয়া জীৱনটো সাৰ্থক হৈছে বুলি কৈছে। তেওঁ যিধৰণে কোচ হিচাপে তেওঁ সন্মুখত থাকি দলটোক নেতৃত্ব দিছিলে বা প্ৰশিক্ষণ দি চেম্পিয়ন কৰাইছিলে। ধন্যবাদ জনাইছো, যথেষ্ট গুৰুত্বপূৰ্ণ খবৰ বিপুলে জনাই। আৰু ক্ৰিকেটৰ ইতিহাসত কালিৰ দিনটো দেখিবলৈ পোৱা গ'ল যে সকলোৱে যি অধীৰ আগ্ৰহেৰে বাট চাইছিল, আৰু বিশেষকৈ দেৱাল ৰাহুল দ্ৰাবিড় যিগৰাকী প্ৰশিক্ষক এই ইণ্ডিয়ান টীমটোৰ আঁৰত যিগৰাকীৰ অশেষ কষ্ট বা অশেষ ত্যাগ জড়িত হৈ আছে সেইগৰাকীৰ কথা কিন্তু ক'বই লাগিব। তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে মোৰ জীৱন সাৰ্থক হ'ল কালিৰ দিনটোত। এই ভাৰতীয় ক্ৰিকেট দলটোৱে T20 বিশ্বকাপৰ খিতাপ দখল কৰাৰ পিছতেই ৰাহুল দ্ৰাবিড়ে উল্লেখ কৰিছে যে তেওঁৰ জীৱন সাৰ্থক হ'লে, আৰু সমগ্ৰ দেশবাসীৰ যি উৎকণ্ঠা যি অপেক্ষা সেই তাৰ অন্ত পৰাৰ পিছতে কালিৰ দিনটোত এনেধৰণে সকলো ৰাজপথলৈ ওলাই আহি এই আনন্দৰ ক্ষণ উপভোগ কৰিলে একেলগে। বিৰাট কোহলি, ৰোহিত শৰ্মা, গেটছ, আজি বহুত ভাল খেলিলে, তার কারণে বহুত বিরাট কোহলির কারণে বা ইন্ডিয়া টিম আমার ইন্ডিয়া ভারত কারণে বহুত obviously very special. I've said it multiple times before as well, this was a dream which I wanted to win. Someone from where I come from in my life, how life has been, you know, this is something which was always a dream, and it's, you know, the feeling which I can't describe because it has finally happened, and more so over when I know that when everything came down to me at the end. Just very happy for the group, and मैं ना बड़ा ग्रेस पे मानता हूँ सर। बड़ी सारी चीजें बोली गई, बड़ी सारी चीजें कही गई, किसी को एक पर्सन पता है नहीं हार्दिक पंड्या है कौन, लेकिन बातें सबने की है, कोई दिक्कत नहीं है। बट मैंने हमेशा माना है लाइफ में आप कभी मुंह से जवाब नहीं देते हैं, हालात और यू नो चीजें जवाब दे सकती है। और मैंने वही जब वक्त भी मुश्किल था तब एक ही चीज मैंने खुद को बोली लाइफ में, ज्यादा देर तक नहीं चलता है। मुझे, मैं ग्रेस में बहुत मानता हूँ। आप ग्रेसफुल रहे, हारिए जीतिए, ऊपर डाउन, अगर आप ग्रेस रखेंगे, आई थिंक इट इज टाइम फॉर यू नो अवर फैंस और एनीवन एवरीवन एल्स टू लर्न एज वेल दैट यू नो इररिलेवेंट क्या हो लाइफ में, एक तरीका, आई थिंक एक बेहतर तरीका भी ढूंढना पड़ेगा अपनी कंट्री में। और आई एम श्योर वो सेम लोग काफी खुश होंगे, और बस बहुत ज्यादा कुछ कहने के लिए नहीं। आई थिंक मैं, इफ आई बी वेरी ऑनेस्ट, उस सेम टाइम पे आई थिंक आई वाज एंजॉयिंग इट, बिकॉज ऐसे मौके लाइफ में बहुत ही कम लोगों को मिलते हैं जहाँ लाइफ बोलते ना एक चेंज हो सकती है मोमेंट। ऑब्वियसली यहाँ ऑपोजिट भी जा सकता था चीज, वो मुश्किल, लेकिन मैं हमेशा आधा ग्लास फुल समझता हूँ, कभी आधा ग्लास खाली नहीं समझता। तो आई थिंक
उस मोमेंट पे मुझे पता था मैं प्रेशर लेके कुछ फायदा है नहीं, प्रेशर आई थिंक सब बाहर ले ही रहे थे, तो मैं कोशिश कर रहा था कि अपनी स्किल सेट पे मैं कैसे ध्यान दे पाऊं और एग्जीक्यूट कर पाऊं, और इससे बेहतर मौका था ही नहीं। यू नो पूरे जो मतलब पूरा चीज जो होना चाहिए, आई थिंक इवेंचुअली केम डाउन, इट वॉज रिटन मेरे लाइफ में, आई थिंक ये मोमेंट लिखा हुआ था। और बोलते मैंने पहले ही बोला था, लक हमेशा जो मेहनत करते हैं उनके ऊपर आता है, सो कोशिश की थी मेहनत करते रहूं, सब नीचे रखूं और हंसते रहूं, और आज एक और काफी लंबी हंसी रहेगी काफी टाइम तक, सो बहुत खुश हूं। मुझे भी काफी स्कोर तो अच्छे खासे बन गए थे 276, लेकिन बाद में जो अंतिम क्षण में अक्षर पटेल जी की जो धुलाई हुई तो काफी हम लोगों का रन उलट पलट हो गई। अब तो साउथ अफ्रीका के पक्ष में गई, लेकिन बुमराह और जसप्रीत की वजह से जो बॉलिंग कसी हुई गेंदबाजी की और उन्होंने विकेट भी निकाले, बस मैच पलट गई। ये मैं कभी सोच भी नहीं सकते जिस प्रकार साउथ अफ्रीका के पक्ष में गई। लेकिन मैंने पहले ही जानकारी दी थी 2007 की जीत टीम इंडिया करेगी रिपीट, आज हमें हो गई। आज अच्छी पारी खेली, इतने दिनों के बाद भी उन्होंने 76 रन की एक शानदार पारी खेलकर टीम इंडिया को T20 वर्ल्ड कप जीत में आगाज किए, लेकिन आज दुर्भाग्यपूर्ण उन्होंने T20 से अपना नाम वापस लिए, क्योंकि आगामी 2026 में भारत में ही हमारे T20 वर्ल्ड कप, इससे मुझे बहुत दुख हुई। जय हिंद, जय हिंद।